হাই ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ লগত মচুৰ দাইলৰ পকৰী ৰেচিপি এটা শ্বেয়াৰ কৰিব বিচাৰিছোঁ আমি ইফটাৰৰ সময়ত সদায় পকৰি বনাওঁ আপোনালোকেও নিশ্চয় মচুৰ দাইলৰ পকৰি ইফতাৰৰ টাইমত বনায় আৰু সদায় পিচি থাকিবলৈ মচুৰ দাইলকেইটা অসুবিধা হয় সেয়েহে ভাবিছোঁ মই কেনেকৈ ষ্ট'ৰ কৰি ৰাখোঁ সেইটো আজিৰ ভিডিঅ'ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু এনেকৈ যদি আপোনালোকে মচুৰ দাইল ষ্ট'ৰ কৰি ৰাখে তেনেহ'লে বনাবলৈও বৰ সহজ হ'ব তাৰ বাবে মই এগিলাচ মচুৰ দাইল লৈছোঁ আৰু মচুৰ দাইলখিনি মই খুব ধুনীয়াকৈ ধুই ল'ম কিন্তু মচুৰ দাইলকেইটা আপোনালোকে তিয়াই থ'ব নালাগে মচুৰ দাইলকেইটা শুকানে শুকানেই পানীৰে ভালকৈ দুই তিনিবাৰ চাফাকৈ ধুই ল'ব এনেকৈ মই চাফা কৰি মচু মচুৰ দাইলকেইটা ধুই ল'লোঁ এতিয়া এখন চালনীৰ ওপৰত অকণমান সময় মচুৰ দাইলকেইটা ৰাখিছোঁ যাতে ইয়াতে থকা পানীখিনি নোহোৱা হৈ যায় কিন্তু বহু সময় ৰাখিব নালাগে অকণমান যিটো টোপাল পানীৰ আছে সেইখিনি নোহোৱা হোৱালৈ মই ৰাখিছোঁ এতিয়া এখন প্লেট লৈছোঁ প্লেটৰ ওপৰত মই টিছু পেপাৰ লৈছোঁ আপোনালোকে টিছু পেপাৰৰ সলনি পাতল কাপোৰ ব্যৱহাৰ কৰিব পাৰে কটনৰ মই দুখন টিছু পেপাৰ এনেকৈ পাৰি লৈছোঁ আৰু মচুৰ দাইলকেইটা এতিয়া টিছ্যু পেপাৰখনৰ ওপৰত অকণমান সময় ৰাখি থ'ম যাতে ইয়াতে থকা পানীখিনি অকণমান নোহোৱা হৈ যায় আপোনালোকে পোন্ধৰ বিছ মিনিট সময় ৰাখিলেই হৈ যাব আৰু আপোনালোকে ৰ'দত দিব নালাগে এনেকৈ ৰাখিলেই টিছু পেপাৰখনে পানীখিনি শুহি ল'ব নাইবা যিখন কাপোৰত আপোনালোকে ৰাখিব কাপোৰখনেও মচুৰ দাইলত থকা এক্সট্ৰা পানীখিনি শুহি ল'ব মচুৰ দাইলকেইটাৰ পানীখিনি একেবাৰে নোহোৱা হৈ গৈছে এয়া চাওকচোন আৰু অকণমান সেমেকি আছে এইখিনি সেমেকি থাকিলেও একো নহয় এয়া চাওকচোন খুব ধুনীয়াকৈ শুকাই গৈছে এক্সট্ৰা পানী একেবাৰে নাই এতিয়া এখন পেন বহুৱাই দিছোঁ আৰু ইয়াতে এতিয়া মই মচুৰ দাইলকেইটা দিম জুইটো একেবাৰে মিডিয়াম টু ল' ফ্লেমত ৰাখি পেনখন অকণমান গৰম হ'বলৈ দিছোঁ এতিয়া মচুৰ দাইলকেইটা মই অকণমান ভাজি ল'ম ইয়াতে থকা সেমেকা ভাপটো নোহোৱা হোৱালৈ ভাজি ল'ম কিন্তু বহুত বেছিও ভাজি ড্ৰাই কৰি নিদিব তেতিয়া মচুৰ দাইলকেইটা টান হৈ যাব সেয়েহে অকণমান যিটো সেমেকা ভাৱ নোহোৱা হ'লেই এইটো ৰেডি হৈ যাব এয়া ধুনীয়াকৈ সেমেকা ভাৱটো নোহোৱা হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ এতিয়া এটা মিক্সাৰ জাৰ লৈছোঁ আৰু এতিয়া দাইলখিনি মই গুড়ি কৰি ল'ম দাইলখিনি গুড়ি কৰা হৈ গৈছে কিন্তু আপোনালোকে নিশ্চয় ধৰিব পাৰিছে দাইলখিনি বহু বেছি গুড়ি কৰি লোৱা নাই মানে পাউদাৰৰ দৰে মিহি হ'ব দিয়া নাই অকণমান অকণমান গোটা আছে মচুৰ দাইলৰ পকৰি অকণমান অকণমান দাইলবোৰ গোটা হৈ থাকিলে ভাল লাগে খাবলৈ সেয়েহে মই কমকৈ গুড়ি কৰিছোঁ যদি আপোনালোকে ইচ্ছা কৰে পাউদাৰৰ দৰে বা বেচনৰ দৰেও গুৰি ল'ব পাৰে কিন্তু মচুৰ দাইলৰ পকৰি বেচনৰ দৰে গুড়ি হৈ গ'লে যোৱাতকৈ এনেকুৱা অকণমান অকণমান গোটা গোটা হৈ থাকিলে ভাল লাগে খাবলৈ এতিয়া মই এই গুড়িখিনি এটা এয়াৰটাইট কণ্টেইনাৰত ষ্ট'ৰ কৰিম এয়া মই এটা এয়াৰটাইট কণ্টেনাৰ লৈছোঁ এই কণ্টেনাৰটো ভালকৈ ধুই শুকাই লৈছোঁ আপোনালোকে ধুনীয়াকৈ শুকাই ল'ব যদি পানী লাগি থাকে এইটো বহুদিনলৈ ভালে নাথাকিব আৰু যিখন স্পুন ব্যৱহাৰ কৰিব সেইখনো শুকান হ'ব লাগিব একেবাৰে পানী লাগি থাকিব নালাগে তেতিয়া আপোনালোকে এমাহলৈ ধুনীয়াকৈ ষ্ট'ৰ কৰি ৰাখিব পাৰিব বেছিকৈ বনাই মই আটাইখিনি এনেকৈ এয়াৰটাইট কণ্টেনাৰটোত ষ্ট'ৰ কৰি ৰাখিম এতিয়া মই পকৰি বনাবলৈ ওলাইছোঁ আৰু এতিয়া মই ইয়াতে দুচামুচ মচুৰ দাইলৰ গুড়ি দিছোঁ আপোনালোকে যদি বেছিকৈ বনায় অকণমান বেছিকৈ দিব আৰু এইখিনি মই পানীৰে তিয়াই ৰাখিম অকণমান পানীৰে তিয়াই ৰাখিলে অকণমান বাঢ়ি যাব সেয়েহে আপোনালোকে পৰিমাণটো তেনেকৈ ল'ব এয়া মই পানী অকণমান দি তিয়াই ৰাখিম কমেও দুঘণ্টা আপোনালোকে তিয়াই ৰাখিব যেনেকৈ আমি মচুৰ দাইল বনোৱাৰ আগত তিয়াই ৰাখোঁ কোমল হ'বলৈ তেনেকৈ এই গুড়িখিনিও আপোনালোকে পানীত তিয়াই ৰাখিব লাগিব তেতিয়া খুব ধুনীয়া ছফ্ট হৈ যাব আৰু আপোনালোকে পিচিব নালাগে মই দুঘণ্টা আগতেই এয়া তিয়াই ৰাখিছিলোঁ দাইলখিনি ধুনীয়াকৈ কোমল হৈ গৈছে এতিয়া পকৰী বনাবলৈ ৰেডি হৈ গৈছে এতিয়া মই পকৰীত দিয়া আটাইখিনি বস্তু দি দিম এয়া পিঁয়াজ ধনিয়াৰ পাত কেঁচা জলকীয়া আদা নহৰু অকণমান থেতেলীয়া দি দিছোঁ ইয়াৰে লগত আপোনালোকে নৰসিংহৰ পাত বা তেনেকুৱা আপোনালোকে যিখিনি ইনগ্ৰেডিয়েণ্টছ পকৰী দি খালে ভাল পায় সেইখিনি দিব পাৰে সোৱাদ অনুসৰি নিমখ দিছোঁ অকণমান বেকিং পাউদাৰ দিছোঁ অকণমান হালধিৰ গুড়ি ধনিয়াৰ গুড়ি অকণমান দিছোঁ অকণমান ৰেড চিলি পাউদাৰ দিছোঁ আটাইখিনি ভালকৈ মিলাই ল'ম এতিয়া আৰু ইয়াৰ লগত মই দুচামুচ বেচন দিছোঁ এইটো অপচনেল হয় হ'লেও অকণমান যদি আপোনালোকে ইয়াৰ লগত বেচন দিয়ে খাবলৈ আৰু ভাল লাগিব আৰু পেন এখনত অইল দিছোঁ অইলখিনি গৰম হৈছে নাই অকণমান দি ফাৰ্ষ্টতে চেক কৰি চাইছোঁ পকৰি বনালে অইলটো ভালকৈ গৰম হ'ব দিব লাগে তেতিয়া খুব ধুনীয়া ক্ৰিস্পি হয় আৰু এটা এটাকৈ আটাইকেইটা পকৰী দি দিম আৰু খুব ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু আমাৰ পকৰি ৰেডি হৈ যাব এনেকৈ বনালে পকৰীকেইটা বৰ ধুনীয়া কৃষ্পিও হয় খাবলৈও ভাল লাগে আপোনালোকে এনেকৈ ৰোজাৰ মাহটোৰ কাৰণে মচুৰ দাইল ষ্ট'ৰ কৰি ৰাখিব পাৰে আৰু কম সময়ত আপোনালোকে এনেকৈ ইফতাৰৰ টাইমত পকৰি ৰেডি কৰিব পাৰে আপোনালোকক এইখিনিতে ৰিকুৱেষ্ট কৰিছোঁ মোৰ নতুন ৰেচিপিবোৰ পাবলৈ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব পুনৰ নতুন এটা ৰেচিপিৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ ধন্যবাদ